Hi and welcome dosto, welcome to my YouTube channel. Aji moi unboxing korim BM800 condenser mic mane kon ki hoy etu bostu order kori anilo nai koma etu apunar 2500 2300 manot ahi jabo apuna bostu to ahok ame video to arambho koru kot ki ase aru bichukini unboxing to sai lo aji mor unboxing korim bikhat da eikhonare moi aji unboxing korim bolok amar mur logot video to arambho koru এতিয়া আনবক্সিং কৰিম BM800 কনডেন্সাৰ মাইক চাই থাকক আপোনালোকৰ মোৰ ভিডিওটো এইখনৰে কি আহিল আকৌ এটা লাইল হেডফোন Lenovo Tavor ইডালো দৰকাৰী বাৰু এটা আনবক্সিং হ'ব আহি গ'ল হেলাক বস্তু বস্তু আহিছে সিনিয়া থাকিল এটো ওপৰটো গোল আৰু নাহে আৰু ইয়াৰ লগতে পাইছো বিভিন্ন ধৰণৰ এটা পপ ফিল্টাৰ বুলি কয় পপ ফিল্টাৰ আৰু যোনটো বতাহটো এনেকে কথা কলে বতাহ নহয় আমি দেখাই আছো তাৰ আগতে চাই লওঁ আমাৰ এটো এটা পপ ফিল্টাৰ হয় ইয়াৰৰ কাৰণে এটো হৈছে আমাৰ অৰিজিনাল বস্তু BM800 কনডেন্সাৰ মাইক এটো ষ্টুডিও মাইক হয় এই এটা লিখা আছে চাই লওক BM800 এটো মা যেতিয়া ৰেকৰ্ডিং কৰিব যেনে স্থানৰ ৰেকৰ্ড হ'ব এই এনেকে হলে হ'ব যদি আপোন এনেকে হয় তেতিয়া নহব কিন্তু ভিডিওটো তাৰছত এটো আছে আমাৰ শক মাউথ এটো শক মাউথ আছে শক মাউথটো মানে ইনষ্টল কেনেকৈ কৰিব দেখাই আছো এই বস্তুটো এনেকে জাস্ট স্লাইড কৰি এনেকে ধৰি জাস্ট এৰি দিয়ক খাই গৈছে খালি অপিছত এটো বাৰ থৈ দিছো তাৰ পিছত দেখাই আছো এটো হৈছে আমাৰ কি কড বুলি কয় আৰু LNB কড এটো এটা সক এটা সুইচ এটা আছে এটো যেতিয়া আপুনি মাইকটো লগাব এনেকা প্ৰেছ কৰি লগাই দিব আৰু চাই লব এই তিনিটা খাট আছে তিনিটা খাট পজিচন মিলাই লব মিলাই লোৱাৰ পিছত এটো আহিব আমাৰ অডিও সাউন্ড কাৰ্ড এই সাউন্ড কাৰ্ডটো এটো আৰু আঙুলিতে খাই গৈছে এটো হৈছে ইফালে চাই লব পাৰে ইফালে আছে মাইক আৰু এফালে আছে মাইক এফালে আছে হেডফোন মই দেখাই আছো আপোনাৰ ইনষ্টল কৰি গোটেইখিনি বস্তু মই এতিয়া আপুনি চাই লওঁ আমাৰ পপ ফিল্টাৰটো কোড কেনেকৈ কৰে এইটো হ'ল পপ ফিল্টাৰ যেতিয়া ক'ব এইটো হওক মাইকটো এনেকৈ আছে এনেকৈ থকাৰ লগে লগে হা হেল্ল' এইটো শুনিছে মানে এনেকুৱা হ'ব আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক যিমান পাৰে এইটো হৈছে মেইন বস্তু কি হয় ষ্টেণ্ড নাম চাই লওক কি বুলি আছে মাইক্ৰোফোন আৰ্ম ষ্টেণ্ড অন এ ফ্লেক্সিবল বুম স্ক্ৰেচাৰ এটো বহুত ফ্লেক্সিবল হয় দেখাই আছো মই ফ্লেক্সিবল হয় এটো হৈছে ষ্টেণ্ড চাকচোন কেনেকুৱা এডাল দুডাল স্প্ৰিং দিয়া আছে ইয়াতে এডাল আৰু এফালেও আছে দুডাল এনেকৈ দিয়াৰ লগত এইটো কয় এইটো বহুত মানে ফ্লেক্সিবল হয় যোনটো মোডত পাৰে সেইটোতে সেট কৰিব এনেকৈ যাতে চিধা কৰি দিব পাৰে এয়া আৰু ইফালে এনেকৈ কৰি দিব পাৰে হৈ গ'ল তাৰ পিছত ইয়াৰ ভিতৰত আৰু কি আছে চাই লওঁ বাৰু ইয়াৰ ভিতৰত আছে এবাৰ কি কয় এলড্ৰপটো আপোনালোকে যেতিয়া লগাব মই গোটেইখিনি ফিট কৰি আপোনালোকক দেখাম এইটো এলড্ৰপ বাৰু আৰু ইফালে আহিছে আমাৰ মাউথটো মানে এইটো যেতিয়া মাইক তোমাৰ কিহত খাই গম পাই মই কৈ দিওঁ এতিয়াই মানে এইটো যদি শক মাউথটো নাথাকিলে ধৰক আমাৰ সাধাৰণ মাইক থাকে সেইটো মাইক এইটো ইনষ্টল কৰা হয় কিন্তু এইটো শক মাউথ থাকিলে আৰু এইটো দৰকাৰ নাই এইটো আমি থাকিব দিওঁ বাৰু এতিয়া বৰ্তমান শক মাউথৰে কাম চলাওঁ এতিয়া বলক এইখিনি বস্তু ফিক্স কৰি থাকক মই আপোনালোকক ইনষ্টল কৰি দেখাম গোটেইখিনি বস্তু ক'ত কেনেকৈ কৰে চাই থাকক মোৰ ভিডিঅ'টো আপোনালোকে ল'ব লাগিব এই বস্তুটো চাই লওক এই বস্তুটো এনেকে নহয় কিন্তু এনেকে ল'ব লাগিব তলৰ ফালৰ পৰা চাই লওক এইটো লগা কৰি এনেকে ঘূৰাই আৰু আহিব বাপৰে বাপ স্ক্ৰু তামাম মানে ঢিলা এইটো বহুত কষ্ট লাগে কিহৰ কাৰণে লাগি আছে গম পোৱা নাই ভাই সোনকালে
হৈ গ'ল। এই বস্তুটো তলত এই বস্তুটো যোনটো দেখা পাইছে লৰি আছে, এইটো আপোনালোকক ফিক্স কৰিব লাগে। এনেকৈ ঘূৰাই থাকক। এতিয়া আকৌ আপোনালোকে ঘূৰাই থাকক। ঘূৰোৱাৰ পিছত আহিব বাছ এইখিনি, আৰু বেছি জোৰণি দিব নহ'লে মানে ভাঙি যাব বা ফাটি যাব। তাৰপিছত আপোনালোকে ইনষ্টল কৰিব লাগিব এইটোৰ ভিতৰত এই বগাটো নহয় কিন্তু এই কয়লাটো মানে যোনটো আছে পাইপত ধৰে, সেইটো ইয়াতে আপুনি এটা হেৰি পাব, সেইটো চাই লওক। এই বস্তুটো আপুনি খুলিব লাগিব। এই বস্তুটো আছে ন, এই বস্তুটো আপুনি খুলিব লাগিব। খোলাৰ পিছত এই জাষ্ট এই বস্তুটো বহুত ফ্লেক্সিবল হয়। এই বস্তুটো এনেকৈ লৈ এই বস্তুটো এনেকৈ কৰি মানে চাই লওক। এই বস্তুটো মই কেনেকৈ লৈছোঁ, এই বস্তুটো ইয়াতে সোমাই দিব লাগি কেনে দবাই দিয়ক। খাই গ'ল। এতিয়া এনেকৈ লৰি থাকিব নহ'লে। তাৰপিছত এইটো ঘূৰাই দিওঁ। খাই গ'ল। বগলীৰ নিচিনা হৈছে। যা। তাৰপিছত আমি ইনষ্টল কৰিব লাগিব। ইয়াৰ পিছত আমি কৰিব লাগিব শ্বক মাউণ্টটো বেছি টান নহয়। এইটো এনেকৈ জাষ্ট ল'ব লাগিব। মই দেখাই আছোঁ। শ্বক মাউণ্টটো এই বস্তুটো আছে, এই বস্তুটো ঘূৰোৱা, এইটো তলৰ ফালে এনেকৈ কৰি দিয়ক। ঢিলা কৰি লওঁ ৰ'ব। ঢিলা কৰি লৈ এইটো অলপ এনেকৈ ল'লোঁ। লোৱাৰ পিছত এইটো ঘূৰাই দিলোঁ। এইটো ঘূৰোৱাৰ পিছত আকৌ টাইট কৰি দিম। খাই গ'ল। খোৱাৰ পিছত এইটো আপোনালোকে সোমাই দিয়ক। সোমাই কেনে শ্লাইডলি বাৰু ঘূৰাই থাকক। এইটো এনেকৈ ঘূৰাওক। ওলাই লওঁ বাৰু। এইটো ৱেট বেছি সহ্য নকৰিব পাৰে ফাৰ্ষ্ট বস্তু। এইটো এনেকৈ জাষ্ট ঘূৰাই দিয়ক। ঘূৰাই দিয়াৰ লগে লগে অতি সহজতে হ'ল। এইটো হ'ল। এতিয়া ইনষ্টল কৰক BM800 ইনষ্টল কৰি দিয়ক। হৈ গ'ল। ইফালে মন কৰিব, এইটো সদায় আপোনাৰ আগৰ ফালে থাকিব লাগে। তাৰপিছত আপুনি আনিব লাগিব আপোনাৰ যোনটো কয় ৱায়াৰ। এইটো বস্তু কেনেকৈ প্ৰেছ কৰিব দেখাই আছোঁ আপোনালোকক। এই বস্তুটো আপুনি এই বস্তুটো টিপি কেনে জাষ্ট প্ৰেছ কৰি দিয়ক। ৰ'ব 1 ছেকেণ্ড, মই প্ৰেছ কৰিছোঁ। এইয়া চাই লওক। হৈ গ'ল। জাষ্ট প্ৰেছ কৰিছোঁ আৰু পুল কৰি দিছোঁ। হৈ গ'ল। চাওক কিমান দীঘলকৈ আহে এইডাল। বাপৰে বাপ, ইমান দীঘল আহেই। তাৰ লগতে এতিয়া আপুনি কেনেকৈ পপ ফিল, এইখিনি হৈ গ'ল। মানে এইখিনি শ্বক মাউণ্ট, মাইক, ষ্টেণ্ড, ৱায়াৰ কানেক্ট হৈ গ'ল। এতিয়া কৰিব লাগিব পপ ফিল্টাৰ। এইটো কয় পপ ফিল্টাৰ। কি কৰিব লাগিব প্ৰথমতে, এই বস্তুটো আপোনালোকে দেখা পাইছে, সেইডালে ঘূৰাবও পাৰি। এইটো ঘূৰাই লওক। আপুনি সদায় মনত ৰাখিব, পপ ফিল্টাৰৰ এইটো সদায় এই বস্তুটো ইনষ্টল কৰিব লাগে। যোনটো এইটো বুলি কয় মানে ৱায়াৰডালত, সেইডালত ইনষ্টল কৰিব লাগে, কেবলডালত কৰিব লাগে। কেনেকৈ কৰিব দেখাই দি আছোঁ। তাৰপিছত এইটো এনেকৈ লওক। এনেকৈ লোৱাৰ পিছত মই দেখাই দি আছোঁ আপোনালোকক। এইটো এনেকৈ লৈ ঘূৰাই দিয়ক। ইনষ্টল হ'ল। হোৱাৰ পিছত এই বস্তুটো আপোনালোকে দেখা পাইছে, এই বস্তুটো এনেকৈ কৰি দিয়ক আৰু ঘূৰাই দিয়ক বস্তুটো। এই বস্তুটো হৈ গ'ল। মানে এই বস্তুটো কি কৰিব, আপুনি এটা ছিংগিং কৰিব এইটো ধৰণে যেতিয়া ছিংগিং কৰিব আপুনি, তেতিয়া আপোনাৰ মাতটো একদম মানে ভাল হ'ব। মই আপোনাৰ ৰেকৰ্ডিং কৰিও দেখাম কেনেকুৱা হয় বাৰু। ইয়াৰ পিছত আমাৰ কৰিবলগীয়া কাম এইখিনিয়ে থাকিল। পপ ফিল্টাৰ, শ্বক মাউণ্ট, আৰু এটা আপুনি ইচ্ছা কৰিলে বস্তু এটা লগাই ল'ব পাৰে, যদিহে আপুনি ইচ্ছা কৰে। এই বস্তুটো নইজটো আৰু অলপ বেছি ভাল হয়, চাই লওক। এইটো জাষ্ট একো নহয়, লগাই দিয়ক। জাষ্ট হৈ গ'ল। এই বস্তুটো আপুনি ইনষ্টল কৰি ল'লে
কোৱাই লোৱাৰ পিছত অলপমান টাইট দি দিয়ক এই বস্তুটো অলপমান টাইট দি দিয়ক হৈ গ'ল তাৰপিছত আৰু এটা বস্তু আছে আপুনি মোবাইল লগত কেনেকৈ কানেক্ট কৰিব মই দেখাই আছোঁ আপোনালোকক মোবাইলৰ লগত আপুনি কেনেকৈ কানেক্ট কৰিব প্ৰথমতে আপোনাৰ দৰকাৰ হ'ব এইটো ইয়াত আছে মেল আৰু ফিমেল কড বুলি কয় মেল আৰু ফিমেল ইয়াত চাই লওক আপুনি এনেকুৱা চাই আছে এটা মাইক এইফালে আছে হেডফোন ইনচাৰ্ট কেনেকৈ কৰিব ধৰক ষ্টাৰ মেকাৰ স্মলে তাৰপিছত বিভিন্ন ধৰণৰ ৱেবছাইটৰ লগত কেনেকৈ কানেক্ট কৰিব চাই লওক মই দেখাই আছোঁ এতিয়া প্ৰথমতে আপুনিতো ল'ব লাগিব আপোনাৰ মানে আপোনাৰ যোনটো ৱায়াৰ আছিল ইয়াৰে এই বস্তুটো লৈ আপুনি এই দেখাই আছোঁ এই মাইকৰ থকা ঠাইত য'ত মাইক বুলি আঁকা আছে তাত ইনষ্টল কৰক ঠিক একেদৰে হেডফোনডালো কৰক ইনচাৰ্ট কেনেকৈ কৰিব এই বস্তুটো আছে ন এইটো মোবাইলৰ এইটো কট এইটো আছে এইটো কটত আপুনি ইনচাৰ্ট কৰি দিয়ক হৈ গ'ল এতিয়া মোৰ ভইচটো চাব এইটো মোবাইলেৰে হাই ফ্ৰেণ্ডছ যোনটো এতিয়া হৈ আছে সেইটো হৈ আছে মোৰ BM800 মাইকেৰে চাই লওক আপোনালোকে কেনেকুৱা ধৰণৰ বা ভিডিঅ' হৈছে নাজানিম কিন্তু ভাল লাগে যে ভাল হয় বুলি জানিছোঁ আপুনি এই চক মাউণ্ট অলপ উঠাই দিয়ক আৰু ভাল হ'ব তেতিয়া কেনেকুৱা হৈছে এতিয়া ভাল পাইছে চাগে এতিয়া মোৰ BM এইটোৰে হৈ আছে চাওক মোৰ হেডফোন আছে এইফালে কেবল মই মোবাইল লগতে কানেক্ট কৰি ৰাখিছোঁ এনেকৈ আপোনালোকে ইনচাৰ্ট কৰক আৰু মোৰ চেনেলটো মানে ছাবস্ক্ৰাইব আছাম চেনেলটো টেকনিকেল নহয় বাৰু তথাপি টেকনিকেল মাজে সময়ে কৰোঁ মই মোৰ মনৰ মানে ইচ্ছাৰ অনুসৰি সেইকাৰণে টেকনিকেল কৰিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু আগলৈ যাবলৈ কাৰণে উৎসাহ দিয়ক এইখিনিয়ে আৰু কাৰণে ক'বলগীয়া আজি আপোনাৰ কাৰণে নতুন ভিডিঅ' মই আনিবলৈ চেষ্টা কৰিম ইমানতে আজি সমাপ্ত মাৰিছোঁ জয় অসম আৰু মাই ছাবস্ক্ৰাইব ইউটিউব চেনেল হাই ফ্ৰেণ্ডছ এতিয়া যি হৈ আছে চব হৈ আছে মোৰ BM800 মাইক্ৰফোনেৰে চব BM800 মাইক্ৰফোনেৰে হৈ আছে তাতে পপ ফিল্টাৰ লগাই কিনে আপোনালোকে চাব পাৰে এয়া পপ ফিল্টাৰ যদি লগালে এনেকুৱা কথা হ'ব এইখিনিতে মই ধৰক কাৰণে আপোনালোকৰ কাৰণে লৈ আহি দেখিম মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক আজিয়ে মই দেখালোঁ এইখিনি মান তাৰপিছত মোৰ আৰু আগুৱাই যাবলৈ উৎসাহ দিয়ক আৰু মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে জয় অসম আৰু মোৰ ডিছক্ৰিপশ্যনত মোৰ আৰু এই কি দৰকাৰী কিমানৰে বাই কৰিলোঁ সেইখিনি গোটেইখিনি কথা উল্লেখ থাকিব আৰু ক'ৰ পৰা কৰিলোঁ কেতিয়া কেইদিন লাগিল গোটেইখিনি কথা মই আপোনালোকক জনাই দিম মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰক আৰু কমেণ্ট কৰি দিয়ক এইখিনিয়ে কৰিলে আপোনালোকৰ কাৰণে একো নহয় এটা লাইক কৰিলে আপোনালোকে মোক আগুৱাই যাব লাগিব এইখিনি